দিনৰ পাছত দিন অতিবাহিত হৈছে বানুখে হৈছে কিন্তু এতিয়াও দুৰ্গতি আঁতৰা নাই শিলচৰ বাখিৰ খৰখনলৈ এতিয়াও উভতি যাবলৈ অপাৰক তেওঁলোক এমাহ পাৰ হৈছে এতিয়াও হা হুমুনিয়াহৰ দিন পাৰ কৰিছে এইসকলে বৰ্ণাটকসকলক হৃদয়বান লোক দল এন জি অ'ই যথাসাধ্যে জীয়াই থাকিবলৈ সামগ্ৰী বিতৰণ কৰি গৈছে যদিও সেয়া কোনো কাৰণতেই পৰ্যাপ্ত নহয় শিলচৰৰ ৰটাৰী ক্লাব আৰু বা ৰটাৰী ক্লাব অফ গ্ৰীণলেণ্ডে শিলচৰৰ বিভিন্ন প্ৰান্তত আগবঢ়াই আহিছে বান সাহায্য শিলচৰ শিৱ কলনীত নিউজ এইটিনৰে হোৱা কথা বতৰাত সংস্থাটোৰ প্ৰাক্তন সভানেত্ৰী মধুমিতা পালে তেওঁলোকে এমাহৰ পৰা আগবঢ়াই অহা বান সাহায্যৰ কথা উল্লেখ কৰে বৰ্তমানৰ সভাপতি অমলেন্দু বাছাক নিজেও বানাক্ৰান্ত তেওঁক এন ডি আৰ এফ তথা চৰকাৰে আগবঢ়োৱা সহায়ৰ কথাও উল্লেখ কৰে মানুষের মানে এত অবস্থা খারাপ দেখে কি বলবো মানে এত খারাপ লাগে চোখে জল এসে যায় এত ক্ষতি হয়েছে মানুষের এত ক্ষতি হয়েছে যে ভাষা নেই বলার তার জন্য মানে আমরা প্রতিদিন আমাদের আমরা নিজেরাই অসুস্থ হয়ে পড়েছি এখন কিন্তু তবুও যাচ্ছি আজকেও বিছানা থেকে এসছি কিন্তু দিয়ে যাচ্ছি মানুষকে আজকে আমরা সবাইকে বড় বড় গামলা নিয়ে এসছি গামলা দিচ্ছি এক এক জায়গায় এক একটা জিনিস দিচ্ছি কোনো জায়গাতে মশারি দিচ্ছি কোনো জায়গাতে খাবার দিচ্ছি কোনো জায়গাতে আপনার থাল গ্লাস বাটি দিচ্ছি এইভাবেই আমরা কাজ করে যাচ্ছি আগামীতেও করে যাব সানডেতে আমরা একটা বড় ক্যাম্প করব বড় হেলথ ক্যাম্প করব শালচাপড়াতে আর আগামীকালকে আমরা বড় প্রোগ্রাম করব এটা আমাদের ডিস্ট্রিক্ট থেকে পাঠিয়েছে আর আমি তো বিভিন্ন সংস্থার সাথে জড়িত তাই অনেকটা ক্লাবের সাথেই মানে রিলিফ দিচ্ছি আগামীতেও দিয়ে যাব তাছাড়া আমি ভারতীয় জনতা পার্টিরও একজন সদস্য পাঁচ থেকে ছটা আমরা মেগা হেলথ ক্যাম্প করব প্রথম হেলথ ক্যাম্প যেটা হচ্ছে আমাদের শালচাপড়া এরিয়াতে হবে সেটা হবে আপনার রোববার দিন হবে যেখানে আশা করা হচ্ছে যে নট লেস দেন 700 পেশেন্টস যেখানে যাদেরকে আমরা ট্রিট করব আমাদের মোটামুটি 10 থেকে 12 জন মেম্বারের ডক্টরের টিম রেডি আছে জীবন বৰ অনুপম কঠোৰ জীবন সংগ্ৰামৰ মাজতো এইবাৰটা বিলাই ফুৰিছে এজন ৰিক্সা চালকে কিন্তু কেনেকৈ হাতৰ আঙুলিত নাছে বাঁহ ভৰিৰ আঙুলিত নাছে পেডেল জীৱন সংগ্ৰামৰ এই ব্যতিক্ৰমী ছবি কোকৰাঝাৰ চহৰবাসীৰ বাবে তেনেই চিনাকি যোৱা 35 বছৰে এই বাঁহীৱালা ৰিক্সা চালক মোগলক দেখি আহিছে কোকৰাঝাৰ চহৰবাসীয়ে পৰিয়াল পোহপাল দিবলৈ ৰিক্সাখনেই সম্বল মোগলৰ আৰু ভাগৰুৱা দেহটোক জোৰ পেলাবলৈ বাঁহীটোৱেই সম্বল মোগলৰ পৰিয়াল পোহপাল দিবলৈ ৰিক্সাখনেই সম্বল মোগলৰ আৰু ভাগৰুৱা দেহাটোক জোৰ পেলাবলৈ বাঁহীটোৱেই সম্বল মোগলৰ মই 35 বছৰলৈ হ'ল আৰু কি মই অসমীয়া দিব পাৰোঁ বঙালী গানো দিব পাৰোঁ বঙালী গানটো দিব পাৰোঁ মই ৰিক্সা চলাই মানে মই ৰিক্সা চলাই মোৰ মনতো অলপ দুখ লাগে না সেইটো কাৰণে মই বাচি দিব টাইম পাছ কৰোঁ আৰু কি অসমীয়া বঙলা ভিন্ন ভাষাৰ গীত বাহিৰে সুৰ তুলি চহৰৰ অলিয়ে গলিয়ে ঘূৰি ফুৰে মোগলে ৰিক্সাত কঢ়িয়াই ফুৰে কেতিয়াবা খালী কাৰ্টন কেতিয়াবা যাত্ৰী কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰকৃততে কিয় গ্ৰেপ্তাৰ হৈছিল বৰ্ষাশ্ৰী বুঢ়াগোহাঁই আৰক্ষীয়ে কিয় থানালৈ লৈ গৈছিল বৰ্ষাশ্ৰীক কাৰামুক্ত হৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বৰ্ষাশ্ৰীয়ে শুনাই লৈছো কি কয় তেওঁ চাওক 65 দিনীয়া এটা উৎকণ্ঠা সেই উৎকণ্ঠাটোৰ অৱসান ঘটিছে আৰু পৰিয়ালৰ মুখত এক স্বস্তিৰ নিশ্বাস আহিছে যিহেতু আজি এই মুহূৰ্তত মোৰ লগত পোনপটীয়াভাৱে বৰ্ষাশ্ৰী বুঢ়াগোহাঁই আছে 17 মে'ৰ দিনা যিহেতু বৰ্ষাশ্ৰী বুঢ়াগোহাঁই ঘৰৰ পৰা লগৰ এগৰাকী সহপাঠীৰ ঘৰত ফুৰিবলৈ গৈছিলে আৰু সেই তেতিয়াই আচলতে তেওঁ কোনোদিন নভবা ঘটনাটো ঘটি থাকিলে আৰু এই বিষয়টো কেনেকুৱা ধৰণে ঘটিলে বা কি কি হৈছিলে গোটেই কথাখিনি আমি বৰ্ষাশ্ৰী বুঢ়াগোহাঁইৰ মুখৰ পৰা আমি পোনপটীয়াভাৱে জানিম যথেষ্ট আজি অৱসাদ হৈছে ভাগৰ লাগিছে সেই কথাটো আমি উপলব্ধি কৰিছোঁ কিন্তু অকণমান সেই কথাখিনি নিউজ 18ৰ দৰ্শকে অধীৰ আগ্ৰহেৰে বাট চাই আছে বৰ্ষাশ্ৰীৰ মুখৰ পৰা শুনিবলৈ গোটেই কথাখিনি সেই দিনটোৰ কথাখিনি প্ৰথম কথা
সেই দিনটো কথাখিনি মানে মই 17 জুলাইত গৈছিলোঁ নেকি 17 জুলাইত গৈছিলোঁ 17 মে'ত চৰি 17 মে'ত গৈছিলোঁ মোৰ লগৰজনীৰ ঘৰলৈ তেওঁলোকৰ পিছদিনাখনেই ভাওনা হেৰি আছিলে ভাওনা আছিলে আগদিনাখনি ইউনিট এটা হৈছিলে তেওঁ ভাওনা চাবৰ লগত আমি 3গৰাকী গৈছিলোঁ ৰুমমেট 3গৰাকী গ'লোঁ তেনেকৈ আগদিনাখনি ভালেই গ'ল তাৰপিছত পিছদিনাখনি ঘপকৈ পুলিচ ওলাইলেহি গম পোৱা নাই কাক ধৰিবলৈ আহিছে তাৰপিছত তেওঁলোকে কৈছিলে যে যোৰহাটৰ ছোৱালী কোনকেইজনী তাৰপিছত তাই যোনজনী গৈছে তেওঁ যোৰহাটৰ আছিলে আমি দুজনী ওলাই আহিলোঁ তাৰপিছত মোক ক'লে তোমাৰ মোবাইলটো দিয়া মই দি দিছোঁ মোবাইলটো তেওঁলোকে মোৰ পাছপৰ্ট খুলিছোঁ মই পাছপৰ্ট দিছোঁ পাছপৰ্ট খুলি তেওঁলোকে চাইছে যে তুমি এইটো কবিতা কেলৈ লিখিছা মই কৈছিলে মই কৈছোঁ মই কবিতা লিখি ভাল পাওঁ কবিতা সেইটো কাৰণে লিখিছিলোঁ তাৰপিছত তেওঁ মানে তেওঁলোকৰ যোনখিনি মানুহ আছিলে সেই ক'লে যে কি হৈছে কি কথা তেওঁলোকেও বুজি পোৱা নাই ময়ো বুজি পোৱা নাই তাৰপিছত তেওঁলোকে মোক থানালৈ লৈ গ'ল থানালৈ লৈ গ'ল তেওঁলোকে কৈছে মানে তুমি কেলৈ লিখিছা কবিতা মই কৈছোঁ মই কবিতা লিখি ভাল পাওঁ তাৰপিছত তোমাৰ কিবা হেৰি আছিলে মই কৈছোঁ মোৰ একো হেৰি নাই কৈছে দাদাৰ লগত কথা পাতিলে কি পাতিছে মই নাজানো তাৰপিছত কৈছে হ'ব দিয়া আজি দিনটো আজি ৰাতিটো থকা তেওঁলোকৰ মানে তাত থকাৰ ব্যৱস্থা নাছিলে কাৰণে মই উমেন পুলিচ এগৰাকী তাত থাকিছিলোঁ তাত কৈছে তুমি কাইলৈ গুচি যাবা তাৰপিছত মই ভাবিছোঁ কাইলৈ 10টা বজাত মাহঁত আহিব দেউতাহঁত আহিব তুমি তাত গুচি যাবা তাৰপিছত তেনেকৈ ভাবিলোঁ ৰাতিটো তেনেকৈ কটালোঁ পিছদিনাখনি ভাবিছিলোঁ আহিম আহিব পাম বুলি কিন্তু গম নাপাওঁ কেনেকৈ যাবলৈ আহিম যিহেতু কবিতা সৰুৰে পৰা লিখা হয় বৰ্ষাশ্ৰী বুঢ়াগোহাঁই হয় মই সৰুৰ পৰা কবিতা লিখোঁ যিহেতু গোটেই যিটো অভিযোগ আহিলে তোমাৰ ওপৰত যিটো অভিযোগ আহিলে সেই অভিযোগটো সন্দৰ্ভত সকলোখিনি কথা গম পাইছে ইতিমধ্যে গম পাইছেই কি ক'ব কবিতা লিখাৰ অপৰাধতেই আচলতে এইখিনি হ'ল নেকি এই ঘটনাখিনি পিছৰ ঘটনাখিনি কি হ'ল নেকি নাজানো কবিতা লিখাৰ বাবে যে এনেকুৱা এটা হৈ যাব বুলি মই ভবা নাছিলোঁ বৰ্ষাশ্ৰী বুঢ়াগোহাঁয়ে যিহেতু দুটা পৰীক্ষা ইতিমধ্যে দিছে কাৰাগাৰৰ পৰাই দুটা পৰীক্ষা দিয়া হৈছে কেনেকুৱা হ'ল পৰীক্ষা কেনেধৰণে পাৰ কৰা হ'ল পৰীক্ষা ভালেই গৈছে ঠিকেই গৈছে যিহেতু পিতৃক আমি সুধিছিলোঁ যে পৰীক্ষাৰ সময়ত কিতাপ এখন যোগাৰ কৰি দিব পৰা নগৈছিলে সেইখিনি কেনেকুৱা ধৰণে মেনেজ কৰা হৈছিলে কিতাপ একচুৱেলি মই কিতাপ নলওঁ মোৰ মোবাইলতে PDF CDF থাকে তেনেকৈ কৈছিলোঁ কিতাপ এখন আছিলে মোৰ যোনখন মেজৰ পেপাৰ ফাৰ্ষ্ট পেপাৰখন আছিলে দেউতাহঁতে এখন দিছিলেগৈ আৰু মোৰ কিছুমান মই মানে যেতিয়া সিহঁতৰ ঘৰলৈ গৈছিলোঁ তেতিয়া নোটছৰ বহী এখন আছিলে সেইখনকে ষ্টাডি কৰিছিলোঁ কাৰণ পৰীক্ষা হোৱা নোহোৱাটো ইমান মানে নিশ্চয়তা নাছিলে কাৰণে এৰা এৰিকৈ পঢ়িছিলোঁ যেতিয়া মানে পৰীক্ষা হোৱা মই গম পালোঁ তেতিয়া মই কণ্টিনিউ ষ্টাডি কৰিছোঁ যিহেতু বৰ্ষাশ্ৰী বুঢ়াগোহাঁই যি কবিতা ইতিমধ্যে ৰাজহুৱা হৈছে যিটো কবিতাৰ শব্দক লৈ আচলতে যিটো ঘটনা হৈছে সেই শব্দ সেইখিনি সকলোখিনি ৰাজহুৱা হৈছে আৰু ইতিমধ্যেই যিহেতু আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে কৈছিলে যে কবিতা লৈ কবিতাৰ যিটো জাতীয়তাবাদ বা যিখিনি কথা কৈছে যে আলফাক সমৰ্থন কৰা এনেকুৱা কথাবিলাক ইতিমধ্যে কৈছিলে সেইখিনিতো তেনেকুৱা কিবা চিন্তা চৰ্চাটো একো নাছিল নাই নাই তেনেকুৱা কোনো নাই মই জাষ্ট কবিতা লিখিছিলোঁ বৰ্ষাশ্ৰী বুঢ়াগোহাঁই ঘৰৰ অৱস্থাটো আমি পিতৃয়ে মাতৃয়ে আমাক বাৰম্বাৰ কৈছিলে কেনেকুৱা এক পৰিৱেশৰ পৰাই বৰ্ষাশ্ৰী আচলতে ওলাই গৈছিলে সেইখিনি কেনেকুৱা ধৰণে জীৱন সংগ্ৰামখন চলাই যোৱা হৈছিলে এই 19 বছৰ বয়সলৈকে অৰিন্দম বুঢ়াগোহাঁই আৰু বৰ্ষাশ্ৰী বুঢ়াগোহাঁই আমি দুটা মানে সৰুৰ পৰা এনেকুৱা আছিলোঁ যোনটো আমাৰ অভাৱ আমি অভাৱটো অভাৱ বুলি অনুভৱ নকৰোঁ অভাৱটো এটা জীৱনৰ মানে শিক্ষা বুলি আমি আগবাঢ়ি গৈছিলোঁ দুয়োটা দাদাও ময়ো যদিও দৰিদ্ৰতা মানে আমাৰ ক্ষেত্ৰত কেতিয়াও মানে মা দেউতাই আমাক মানে ইমান প্ৰভাৱ পৰিবলৈ দিয়া নাছিলে যোনটো লাগে বুলি কওঁ পঢ়াৰ ক্ষেত্ৰত মাহঁতে তেনেকৈ আনি দিছিলে আৰু এটা পোনপটীয়াভাৱে সোধোঁ যিহেতু বৰ্ষাশ্ৰী বুঢ়াগোহাঁইক কেইবাবাৰো কাউন্সেলিং কৰা হৈছিলে বুলি কৈছে এই কথাখিনি কেনেকুৱা হৈছিলে নেকি তেনেকুৱা হৈছিলে নেকি নাই মোক কোনো কাউন্সেলিং কৰা নাই আৰক্ষী প্ৰশাসনৰ তৰফৰ নাই কৰা নাই কৰা আগতে আৰক্ষীয়ে তোমাক এনেকুৱাখিনি কথা কৈছিলে নেকি এই যিখিনি কবিতাৰ কথা বা এনেকুৱা যিটো জাতীয়তাবাদী কথা এইখিনি কথাক লৈ কোনোবা এদিন যোগাযোগ হৈছিলে নাই কৰা নাই কৰা তেনেকুৱা নাই কৰা একো নাই কৰা তেনেকুৱা যিহেতু বৰ্ষাশ্ৰী বুঢ়াগোহাঁই যেতিয়া কাৰাগাৰত আছিল 63টা দিন সেই সময়ছোৱাত কিন্তু অসমৰ ইমূৰৰ পৰা সিমূৰলৈ বৰ্ষাশ্ৰী বুঢ়াগোহাঁই সপক্ষত ৰাইজ ওলাই আহিছিলে সেই কথাখিনি কাৰাগাৰত থাকোঁতে গম পোৱা হৈছিলেনে কাৰাগাৰত থাকোঁতে ঘুনুঘানাকৈ গম পাইছিলোঁ মাহে দেউতাহঁত গ'লোঁ তেতিয়া কয় তোমাৰ কাৰণে লাগি আছোঁ সোনকালে ওলাই যাব পাৰিবা আৰু যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যথেষ্ট এই বিষয়টো গুৰুত্ব সহকাৰে লৈছিলে আৰু তেওঁ এই ক্ষেত্ৰত সহায় সহযোগিতা কৰাৰ কথাও তেওঁ কৈছিলে আজি হয়তো তেওঁ প্ৰত্যক্ষ বা পৰোক্ষ সহযোগিতাত আজি বৰ্ষাশ্ৰী বুঢ়াগোহাঁই মুকলি আকাশৰ তললৈ আহিছে আৰু সমান্তৰালভাৱে ৰাইজৰ বিপুল দাবীত কি ক'ব এই মুহূৰ্তত তেওঁ যোনখিনি সহায় কৰিলে তেওঁকো ধন্যবাদ জনাইছোঁ আৰু ৰাইজক লৈ ৰাইজেও যথেষ্টখিনি কিন্তু গোটেই সমগ্ৰ অসমৰ ৰাইজে বৰ্ষাশ্ৰী পক্ষত মাত মাতিছিল ভাল লাগিছে তেওঁলোকে মোক ইমান ছাপৰ্ট কৰিছে বহুত বহুত বেছি ধন্যবাদ তেওঁলোকৰ কাৰণে মই ওচৰত সদায় চিৰকৃতজ্ঞ পুনৰ স্বাগতম
বিশ্বনাথ চাৰিআলিৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ ছাত্ৰী লোচনা বাটচলাই আজি ঘোষিত CBSEৰ দশম শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাৰ ফলাফলত সফলতা লাভ কৰিছে। জৱাহৰ নবোদয় বিদ্যালয়ৰ ছাত্ৰী লোচনাই মুঠ 500 নম্বৰৰ ভিতৰত 499 নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে। শ্বিলং মণ্ডলৰ জৱাহৰ নবোদয় শিক্ষা সমিতিৰ অধীনৰ বিশ্বনাথৰ নবোদয় বিদ্যালয়ৰ লোচনাই ইংৰাজী, গণিত, অসমীয়া, সমাজ বিজ্ঞান বিষয়ত 100 নম্বৰকৈ লাভ কৰাৰ বিপৰীতে বিজ্ঞান বিষয়ত 99 নম্বৰ লাভ কৰিছে। 99.80 নম্বৰ লাভ কৰি দেশৰ ভিতৰতে জিলিকি উঠিছে মেধাৱী লোচনা। মই জে এন ভি শোণিতপুৰৰ পৰা দিছিলোঁ এক্সাম আৰু মোৰ 500ৰ ভিতৰত 499 আহিছে। মোৰ তেনেকুৱা ফিক্স টাইমিং নাছিলে, আমাৰ যিহেতু ৰেচিডেঞ্চিয়েল স্কুল হয় তো অকণমান টাইমিঙৰ ইফাল সিফাল হয়, মানে যেনেকৈ পাৰোঁ তেনেকৈ আৰু টাইম মিলাই পেলাই তেনেকৈ মানে টাইমিং গণতি কৰা নাছিলোঁ আৰু। মোৰ মেথছ ভাল আছিলে, মেথছ চায়েন্স ভাল লাগিছিলে আৰু। মই ডক্টৰ, মই এতিয়া 11-12 মানে একেলগে তেনেকৈ লৈ যাম, পাছলৈ ড্ৰপ নিদিওঁ, মানে ফাৰ্ষ্ট এটেম্পটতে মই ক্লিয়াৰ কৰিব বিচাৰোঁ, তাৰপিছত এতিয়াৰ পৰাই পঢ়িম আৰু। মোৰ মা, দেউতা, বা আৰু ভাইটি। মোৰ ঘৰ বিশ্বনাথ চাৰিআলি, মই ইয়াত নীটৰ মানে কোচিং কৰিবলৈ আহিছোঁ, মই যে ষ্টাৰ্ট কৰিছোঁ। হোজাই জিলাৰ বান বিধ্বস্ত অঞ্চলত বিনামূলীয়া স্বাস্থ্য শিবিৰ আজমল ফাউণ্ডেশ্যনৰ। যমুনামুখ সমষ্টিত 2000ৰো অধিক লোকক বিনামূলীয়া চিকিৎসাৰ লগতে বিনামূলীয়া ঔষধো বিতৰণ কৰে আজমল ফাউণ্ডেশ্যনে। চাৰিদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হয় এই বিনামূলীয়া চিকিৎসা সেৱা। আজমল ফাউণ্ডেশ্যনে গাঁৱে গাঁৱে ব্যৱস্থা কৰিছে বিনামূলীয়া চিকিৎসা সেৱা শিবিৰৰ। আজমল ফাউণ্ডেশ্যন আৰু বেংগালুৰুৰ ডি আৰ ইণ্ডিয়া চাৰিটেবল ট্ৰাষ্টৰ যৌথ উদ্যোগত যমুনামুখ সমষ্টিৰ বান বিধ্বস্ত অঞ্চলৰ নগয়াপাম লামডিং বনাঞ্চলৰ পৰা উচ্চিত হৈ অহা চামমাজিৰ লোকসকলক বিনামূলীয়াকৈ চিকিৎসা সেৱা আগবঢ়োৱা হয়। বান ক্ষতিগ্রস্ত লোকসকলৰ মাজত দেখা দিয়া বিভিন্ন বেমাৰ বা ৰোগৰ প্ৰতি প্ৰতিৰোধৰ প্ৰতি লক্ষ্য কৰি এই প্ৰস্তুতি লোৱা হৈছে। বিগত মাহত হৈ যোৱা বানৰ ফলত মানুহৰ যিখিনি ক্ষতিগ্ৰস্ত হৈছে আৰু বৰ্তমানে এই ক্ষতিগ্ৰস্ত মানুহসকলৰ মাজত যি ৰোগে দেখা দিছে এই ৰোগৰ প্ৰতি লক্ষ্য ৰাখি আজমল ফাউণ্ডেশ্যনৰ পৰা এই পদক্ষেপ হাতত লোৱা হৈছে। নিশা হলে কি চলে বন বিভাগৰ কাৰ্যালয়ত, এই দৃশ্য দেখিলে আপুনিও ভাবিবলৈ বাধ্য হ'ব। চৰকাৰী কাৰ্যালয় সুৰাৰ আড্ডাস্থলীলৈ পৰ্যবেক্ষিত কৰিছে একাংশ কৰ্মচাৰীয়ে। দিনত বন কৰ্মী, ৰাতি সুৰাৰ বটল ৰখীয়া, নিশা হলৈ আড্ডা জমি উঠে। শান্তিৰে আৰম্ভ কৰিছিলহে, হঠাৎ দৌৰা দৌৰি লাগিল, মাংস উতলিয়ে থাকিল, এজনো নাই। নিশাৰ ৰমৰমীয়া দৃশ্য এয়া। পাঠশালাস্থিত বন বিভাগৰ কাৰ্যালয়ত আড্ডা জমি উঠোতেই সাংবাদিকে লগালে খেলিমেলি। সুৰাৰ আড্ডা বহে চৰকাৰী কাৰ্যালয়ত, বিষয়া কৰ্মচাৰী সকলো মিলি নিশা সুৰাৰ আড্ডাত বহাৰ অভিযোগ আছিল দীৰ্ঘদিনৰ পৰা। সেয়াই প্ৰমাণিত হ'ল আমাৰ সাংবাদিকৰ অনুসন্ধানত। কাৰ্যালয়ৰ ভিতৰতে ওলাল খালী সুৰাৰ বটল, তাৰপিছতো এইজনে আকৌ একোৱেই দেখা পোৱা নাই। মই অন ডিউটি, ৰোড শ্ব'ত ডিউটি কৰি আছো, শুনা মোৰ শুনি লোৱা, ৰোড শ্ব'ত ডিউটি কৰি আছো হা, মই কথাখিনি ইয়াতে আহি মই তো গোটে কাভাৰ কৰিব নোৱাৰো না, মইতো তোমালোকৰ বয়সৰ ল'ৰা ন, মোৰ 60 বছৰ বয়স, মইতো আৰু ৰিজাইন কিয় দিম, মই যিখিনি পাৰো যিমান এতিয়া সুৰাৰ বটল খাই আনিছে খাই আনে, মই নিজে নাখাওঁ বস্তুটো আৰু মই কেনেকৈ তোমাক কম, অফিচততো খোৱা নাই, অফিচত মই কাকো খাবা দিম, মই অফিচত মই কোনো পৰ্যায়ে এইটো মই য'ত নাখাওঁ মই কাকো খাবা নিদিম। বাতৰি পৰিৱেশন কৰিবলৈ যোৱা সাংবাদিকক গুণ্ডাৰ দাদাগিৰি, বাতৰি প্ৰকাশ নকৰিবলৈ দিলে ভাবুকি। অৱশ্যে কেমেৰা দেখি বন বিভাগৰ কাৰ্যালয় এৰি পলাল একাংশ বন বিভাগৰ কৰ্মী। নিশা জিলা উপায়ুক্তৰ তৎপৰতাত বন বিভাগৰ পাঠশালা বিট অফিচত উপস্থিত হয় অতিৰিক্ত উপায়ুক্ত আৰু কাৰ্যবাহী দণ্ডাধীশ। বন বিষয়াই নাজানে ক'ৰ পৰা আহিল সুৰাৰ বটল, কোনে খালে তেতিয়াহ'লে এই খালী বটলকেইটা। প্ৰতিদিনে আড্ডা জমি উঠে এই কাৰ্যালয়টোত,
নিশাবোৰ ৰঙীন কৰি ডিউটিলৈ ওলাই যায় বনকৰ্মী। পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এয়া আছিল আজিৰ ফাইনেল ৰিপৰ্ট। নমস্কাৰ, শুভৰাত্ৰি। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।